বিহু অসমৰ মান, বিহু অসমীয়াৰ সন্মান, বিহু অসমৰ ঐতিহ্য। বিহুৰে বিশ্ব অভিলেখ কহা ৰিণিকি ৰিণিকি ধ্বনিৰে গৰজি উঠিল আকৌ বিহু আজি। বিহু বলিয়া এশগৰাকী নাচনী একেলগে বিহু নাচিলে। এয়া কোনো অভিলেখৰ বাবে নহয়, এয়া দক্ষিণ কামৰূপ মহাবিদ্যালয়ৰ বাকৰিৰ দৃশ্য। মহাবিদ্যালয়ৰ সপ্তাহৰ বিশেষ কাৰ্যসূচী হিচাপে দক্ষিণ কামৰূপ মহাবিদ্যালয়ৰ এশগৰাকী নাচনী আকৌ বসন্ত প্ৰাক্ষণতে বিহু নাচিলে। দক্ষিণ কামৰূপৰ শৈক্ষিক প্ৰাণকেন্দ্ৰ মিৰ্জাৰ আখাৰীৰ শৈক্ষিক প্ৰতিষ্ঠান দক্ষিণ কামৰূপ মহাবিদ্যালয় একক আৰু অনন্য হিচাপে বিগত সময়ছোৱাৰ পৰাই বিশেষ হিচাপে ভিন্ন ক্ষেত্ৰত আগবাঢ়ি আহিছে। তাৰ সমান্তৰালভাৱে এইবেলি ছাত্ৰ একতা সভাৰ উদ্যোগত অনুষ্ঠিত হোৱা মহাবিদ্যালয় সপ্তাহৰ লগত সংগতি ৰাখি বিহুৰ আকৰ্ষণ কেন্দ্ৰ কৰিবলৈ প্ৰয়াস কৰিছে। আমাৰ যোৱা 10 মাৰ্চৰ পৰা আজিৰ তাৰিখলৈ মহাবিদ্যালয় সপ্তাহ অনুষ্ঠিত হৈ গ'ল। আজি আমাৰ আচলতে মুকলি সভা আৰু বঁটা বিতৰণী সভা অনুষ্ঠিত হ'ব। তাৰ আগমুহূৰ্তত আপোনালোকে দেখিলেই আমাৰ মহাবিদ্যালয়ৰে শতাধিক বিহু নাচনীয়ে একেলগে মহাবিদ্যালয়ৰ বাকৰিত বিহু নৃত্য পৰিৱেশন কৰিলে। আমাৰ দক্ষিণ কামৰূপ মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ প্ৰচেষ্টাত আমি এইটো কৰিবলৈ আগ্ৰহ প্ৰকাশ কৰিছিলোঁ আৰু আমাৰ ছাত্ৰীসকলে, আমাৰ বিহু নাচনীসকলে এইটো কৰি দেখুৱালে। ইতিমধ্যে এই বিহু নৃত্যটিৰেই আমাৰ 25গৰাকী ছাত্ৰীয়ে ৱৰ্ল্ড ৰেকৰ্ডৰ যিটো বিহু নৃত্য হৈছিল তাত অংশগ্ৰহণ কৰিছিল আমাৰ মহাবিদ্যালয়ৰ ছাত্ৰীয়ে, আৰু তেওঁলোকৰ নেতৃত্বতেই আজি আমাৰ এই শতাধিক বিহু নাচনী, আমাৰ মহাবিদ্যালয়ৰ শতাধিক বিহু নাচনীয়ে আমাৰ মহাবিদ্যালয়ৰ বাকৰিতে এই নৃত্যটি পৰিৱেশন কৰিলে। দক্ষিণ কামৰূপৰ পৰা বিৰ সুনীল দাসৰ ৰিপৰ্ট পেট টাইম ডিজিটেল। শদিয়াৰ পৰা ধুবুৰীলৈ, বৰাকৰ পৰা ব্ৰহ্মপুত্ৰলৈ সকলোৰে মাজত চিনাকি এটা নাম প্ৰাতঃতাই। থলুৱা ভাষা, কৃষ্টি আৰু সত্য বাতৰিৰ আধাৰত প্ৰতিষ্ঠিত খবৰ প্ৰাতঃ টাইমৰ প্ৰতিটো বা বাতৰি পুংখানুপুংখভাৱে চাবলৈ ফেচবুক, ইউটিউব, ৱেবছাইট, টুইটাৰ, ইনষ্টাগ্ৰাম আৰু ব্লগাৰ পেজত লাইক আৰু ফ'ল' কৰক।